নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে। আজি পুনৰবাৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এটা মাছৰ ৰেচিপি। মাছৰ ৰেচিপি মোৰ চেনেলত আপোনালোকে বহুত পাব, গতিকে যিসকলে আগৰ মাছৰ ৰেচিপিবিলাক চোৱা নাই সেইসকলে মোৰ চেনেলত গৈ মোৰ ভিডিঅ'বিলাকত চাব পাৰিব। মাছৰ বিভিন্ন ৰেচিপি মোৰ দিয়া আছে। আজি মই তৰমুজৰ গুটিৰে, মানে যিটো মগজ বুলি কয়, সেই গুটিৰে ধুনীয়া এখন আঞ্জা বনাম আৰু অকণমান বেলেগ ধৰণে বনাম। গতিকে আপোনালোকে সকলোৱে ভিডিঅ'টো চাব আৰু যদি ভাল পায় লাইক শ্বেয়াৰ কৰি দিব আৰু মন্তব্য নিদিয়াকৈ নাথাকিব, তেতিয়াহে মই গম পাম আপোনালোকে কেনেকুৱা পাইছে। স্বাগতম জনাইছোঁ সকলোকে। আৰু এয়া মই লৈ লৈছোঁ তৰমুজৰ গুটি, মানে মগজ, কেঁচা মটৰ, আদা, নহৰু, পিঁয়াজ দুটা, বিলাহী এটা আৰু কেইটামান জলকীয়া মই লৈ লৈছোঁ। আৰু মছলা হিচাপত গৰম মছলা এয়া লৈ লৈছোঁ, ডালচেনি এটুকুৰ, অকণমান জিৰা, কেইটামান লং আৰু দুটা ইলাইচি। জালুক মই ইয়াতে দিয়া নাই, আপোনালোকে দিলে দিব পাৰে। মই জলকীয়া বেছিকৈ দিছোঁ কাৰণে জালুকটো ব্যৱহাৰ নকৰিলোঁ। আৰু এতিয়া মই গৰম পানীত মগজখিনি, মানে তৰমুজৰ গুটিখিনি তিয়াই থৈ দিম কিছু সময়ৰ বাবে। আৰু গৰম পানীত দিলে সোনকালে হ'ব যিহেতু ততাতৈয়াকৈ ৰান্ধিব লগা হয়। আগৰ পৰা এই প্লেনিং নাছিলে, গতিকে মই গৰম পানীত দি দিছোঁ, সোনকালে কোমলি যাব। আৰু এয়া হ'ল মাছ, চিলভাৰ মাছ হয়। আৰু মাছখিনি হালধি সানি লৈছোঁ আৰু তেল দি লৈছোঁ কেৰাহীত। তেলখিনি ভালদৰে গৰম হোৱাত নিমখ দি দিছোঁ। তেলত নিমখ দি মাছ ভাজিলে মাছখিনি ধুনীয়া নিমখীয়া নিমখীয়া হয়, সোৱাদটো বাঢ়ে। গতিকে মই তেলত এনেদৰে মাছ ভাজিলে নিমখটো দি লওঁ আৰু কিছু সময় এনেদৰে লৰাই থাকিলে তেলৰ লগত নিমখখিনি মিহলি হৈ যায় ধুনীয়াকৈ। আৰু এতিয়া মই ইয়াতে দি দিছোঁ মাছখিনি এপিচ এপিচকৈ এনেকৈ দি পেলাই মই ধুনীয়াকৈ ভাজি ল'ম আৰু তেতিয়ালৈ বাকীখিনি মছলা ৰেডি কৰি থাকিম। এতিয়া মাছখিনি কেৰাহীত দিলোঁ আৰু অকণমান সময়ৰ পিছত এনেদৰে উলট পালটকৈ গোটেইখিনি মাছ ভালদৰে ভাজি ল'ম। এইফালে মাছেৰে ৰান্ধিব লগা বস্তুখিনি মই ৰেডি কৰি লৈছোঁ। মটৰকেইটা ধুই লৈছোঁ, মগজখিনি ধুই ধুনীয়াকৈ বিলাহী কাটি লৈছোঁ আৰু পিঁয়াজ, জলকীয়া, নহৰু, আদা গোটেইখিনি মই ৰেডি কৰি লৈছোঁ। এতিয়া ইয়াতে মই এই শুকান মছলাখিনি দি দিছোঁ মিক্সাৰ জাৰত আৰু ইয়াৰ লগতে মই একেলগে বাকীখিনি বস্তুও দিম। আচলতে এইটো বেলেগ বেলেগকৈ আপোনালোকে পিচি ল'ব পাৰে, কিন্তু মই একেলগে দি ভাল পাওঁ কাৰণ এটা এটাকৈ গোটেইখিনি কৰি থকাতকৈ একেবাৰে হৈ যায় আৰু লগতে যেতিয়া আমি ভাজিম একেলগে গোটেইখিনি ভজা যায় আৰু খাবলৈও সোৱাদ হয়। মই সেইকাৰণে একেলগে সময় বচাবৰ বাবে বেছিকৈ একেলগে মই দি দিওঁ গোটেইখিনি বস্তু। আৰু পেষ্টটো আমাৰ ধুনীয়াকৈ ৰেডি হৈ গ'ল, মগজ, বিলাহী, আদা, নহৰু, শুকান মছলা, জলকীয়া গোটেইখিনি। আৰু এতিয়া সেই মাছ ভজা একেখন কেৰাহীত দুটা শুকান জলকীয়া দি দিছোঁ তেলখিনিতে আৰু বাকী পেষ্টটো মই দি দিলোঁ, মানে যিটো মিশ্ৰণ মই বনাইছিলোঁ, মই তৰমুজৰ গুটি, বিলাহী, আদা, নহৰু, পিঁয়াজ, জলকীয়াৰে যিটো পেষ্ট বনাইছিলোঁ, যিটো মিশ্ৰণ বনাইছিলোঁ, সেইটো দি অকণমান ভাজি ল'লোঁ। হালধি দি দিছোঁ আৰু এয়া দি দিছোঁ কেঁচা মটৰখিনি। কেঁচা মটৰখিনি মই এনেদৰে দিলে মই ভাল পাওঁ আৰু বিলাহী আৰু মাছ বনালেও তাত যে কেঁচা মটৰ দি দিয়ে কিছুমানে, মই বৰ ভাল পাওঁ। আচলতে দেখিবলৈ ভাল লাগে আৰু বস্তুটো। আৰু এয়া মাছখিনি মই দি দিছোঁ। মছলাখিনি ধুনীয়াকৈ ভাজি লৈ তাত পানী অকণমান দি পেলাই মাছখিনি মই দি দিছোঁ। পানী বেছি দিয়া নাই, বৰ্তমান কমকৈ মই দিছোঁ। দি মাছখিনি দি অকণমান লৰাই পিছত জোখমতে অকণমান পানী দি উতলিবলৈ দিছোঁ। ঢাকনিখন মাজে মাজে লগাই লগাই কৰিছোঁ, সেইটো আপোনালোকক মই দেখুওৱা নাই কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যায় বাবে আপোনালোকে আমনি পাব বুলি ভাবিলোঁ। আৰু কিছুমান ঢাকনি দিয়া ক্লিপ মই ল'বলৈ পাহৰি থাকিলোঁ, সেইকাৰণে কৈ দিছোঁ। আপোনালোকেতো জানিবই নিশ্চয় আঞ্জা বনালে মাজে মাজে ঢাকনি দিবই লাগে আৰু এইখন আঞ্জাত তেনেকৈ ঢাকনি দিবলগীয়া নাই। মাজে মাজে অলপ সময় যেতিয়ালৈ উতলি নাহে তেতিয়ালৈ অকণমান দিলেই হৈ যায়। আৰু ভালদৰে উতলি যোৱাৰ পিছত ধনিয়া দিলোঁ। ধনিয়া দি লৰাই চৰাই এতিয়া গেছটো অফ কৰি দিম, তেতিয়া ধুনীয়াকৈ সুগন্ধিটো ইয়াৰ আঞ্জাখনতে মিহলি হৈ থাকিব।
আৰু এয়া আমাৰ মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল। ঠাণ্ডা হোৱাৰ পাছত মই বাতি এটা তেনেদৰে পৰিৱেশন কৰিলোঁ, মানে গৰম থাকিলে বেছিকৈ ধোঁৱা উঠি থাকে, সেইকাৰণে অকণমান ঠাণ্ডা হোৱাৰ পাছত মই বাতি এটাত দি পেলাই ওপৰত কেঁচা জলকীয়া এটা ফালি দিছোঁ আৰু এনেদৰে পৰিৱেশন কৰিছোঁ। তেনেহ'লে আপোনালোকে কেনে পালে ভিডিঅ'টো জনাব। আজিলৈ আহিছোঁ, বহুত বহুত ধন্যবাদ।